সমস্যায় দেখা পালে। আমি সকলো সময়তে কৈ আহিছোঁ যে তীব্রগতিত কেতিয়াও গাড়ী মটর নচলাব। আমি অসম চৰকাৰ পৰিবহণ বিভাগৰ ফালৰ পৰা বারম্বাৰ সকলো আমাৰ যান বাহন ব্যৱহাৰকাৰী ব্যক্তিক জনাইছোঁ যে আপোনালোকে কেতিয়াও তীব্র বেগত আপোনালোকে গাড়ী নচলাব। আজিকালি মানুহৰ সময় নাই, সদম দম কাৰো যেন সময় নাই, আৰু সময়ৰ নাটনিত তেওঁলোকে তীব্র বেগত গাড়ী চলায়। আর তার ফলে যদি যিকোনো মুহূর্তে দুর্ঘটনা সংঘটিত আপনারা দেখিলে নয় এই বাইকখনত যোগাযোগ গাড়িখন চলাই গৈছে, তো তীব্র বেগর গাড়িখন চলার ফলশ্রুতি পরবর্তী সময় সেই মাকর একমাত্র সন্তান সেই মাকর অন্তর বুকু সুদা করে গুছি গেল। সেই আই মাতৃগুলিয়ে গম পাইছে তেওঁ বুকুর জুইখন তেওঁ নমরা পর্যন্ত সেই বুকুর জুই কোনো ভগবানেও সেই জুইখিনি নুমাব নোৱাৰে। একমাত্র সন্তান যেতিয়া পথ দুর্ঘটনাত তেওঁ তীব্র বেগত গাড়ি চলোৱা আৰু লগতে হেলমেট নিপিন্ধা ফলশ্রুতিত তেওঁ থিতাতে মৃত্যু হল। পাছদিনাখন টিভি আৰু যেতিয়া পেপাৰত দেখা পালে তেখেতৰ বুকু কঁপি উঠিলে, মোৰ একমাত্র সন্তানটো কি হল। হে আই মাতৃসকল, আমি অসম চৰকাৰ পৰিবহণ বিভাগৰ ফালৰ পৰা আপোনালোকৰ ওচৰত সেৱা জনাইছোঁ আৰু লগতে মাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনালোকে যাতে এই উঠি অহা আমাৰ প্ৰজন্মক কেতিয়াও আপোনালোকে হেলমেট নোহোৱাকৈ দুচকীয়া বাহনখন চলাব নিদিব। চৰকাৰৰ এমুঠি বিষয়া কৰ্মচাৰী কেতিয়াও সম্ভৱ নহয় তেওঁলোকক যে দুচকীয়া বাহন চলাওঁতে হেলমেটটো পৰিধান কৰক ক'বলৈ। আমি আইন আছে, ফাইন কৰি পিনি কিমান সম্ভৱ, জৰিমনা কৰি পিনি কিমান সম্ভৱ, জৰিমনা দি কেতিয়াও সমাজ সংস্কাৰ নহয়। আমি বিচাৰিছোঁ সজাগ আৰু সচেতন হওক, আমি বিচাৰিছোঁ যে সজাগ হওক সতৰ্ক হওক। আমাৰ লক্ষ্য পথত আপোনাৰ সুৰক্ষাই আমাৰ লক্ষ্য। আজি পথ নিৰ্মাণ হৈছে, আপোনালোকে আজি পূজা চাবলৈ গাড়ী মটৰ আহিছে, যদি আমি আৰু এইখিনি আইনখিনি নামানে গাড়ী চলাই পূজা চোৱাও নহ'ব আৰু আধা বাটতে অঘটন হ'ব। সেয়েহে আমি এই সময়ত সকলোকে অনুৰোধ জনাইছোঁ কোনো যাতে তীব্র বেগত গাড়ী চলাই পিনে পূজা চাব নালাগে। আজি আমি ইয়াৰ মৈদাম বেলতলা লক্ষী মন্দিৰ পূজা প্ৰাংগণত মা দুৰ্গাৰ চৰণত সেৱা জনাই ইয়াতো আমি ৰাইজক ভক্তগণক যাতে আমি সকলো সময়তে সুৰক্ষিত যাত্ৰা প্ৰদান কৰিব পাৰি তাৰ নিমিত্তে আমি মাননীয় মুখ্যমন্ত্ৰী আৰু মাননীয় পৰিবহণ মন্ত্ৰীৰ নিৰ্দেশত আমি ইয়াত আহি এইখিনি ব্যাপক জনসচেতনতা কাৰ্যসূচী গ্ৰহণ কৰি ৰাইজক মানে সুৰক্ষিত যাতায়াত সম্পৰ্কে বিশেষকৈ এই দুৰ্গা পূজা ফূৰ্তি আনন্দ যাতে কোনেও দুচকীয়া বাহন চলাওঁতে হেলমেট নিপিন্ধাকৈ নাথাকে, সকলোৱে যাতে চলোৱা জনা উঠি অহাজন হেলমেট পৰিধান কৰে, ঘোঁৰাপান কৰি যাতে গাড়ী নচলায়, তীব্ৰবেগত যাতে গাড়ী নচলায়, আমাৰ সকলো সময়তে ছিট বেল্ট পৰিধান কৰে ইত্যাদি আমাৰ পথ সুৰক্ষাৰ যিখিনি বাণী, এই বাণীখিনি ৰাইজৰ মাজলৈ লৈ অহাৰ কাৰণে যিটো নিৰ্দেশ আমি সেইখিনি আজি পালন কৰিছোঁ আৰু ৰাইজক ব্যাপক জনসচেতনতা কৰিছোঁ। আৰু এইখিনি ক্ষেত্ৰত আমাৰ যিখিনি মৈদাম বেলতলা সাৰ্বজনীন দুৰ্গা পূজাৰ যিটো সমিতি, যিখিনি তেওঁলোকে সহায় সহযোগিতা আগবঢ়াইছে, এইটো এটা আচলতে নিদৰ্শন। আমাৰ প্ৰত্যেকটো পূজা সমিতিয়ে এনেকুৱা ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ আমি যোৱা দিনবিলাকত আহ্বান জনাই আহিছোঁ। আৰু এইবাৰ আমি এটা কথা কৈছিলোঁ, যিসমূহ পূজা দুৰ্গা পূজা সমিতিয়ে এনেকুৱা ছ'চিয়েল মেছেজ খুব সুন্দৰকৈ বিশেষকৈ পথ সুৰক্ষা বিষয় সম্বলিত যদি ছ'চিয়েল মেছেজ তেওঁলোকে ৰাইজৰ মাজলৈ লৈ থাকে, তেনেকুৱা পূজা সমিতিক আমাৰ পথ সুৰক্ষাৰ ফালৰ পৰা তেওঁলোকক বিশেষভাৱে সন্মানিত কৰি পুৰস্কৃত কৰা হ'ব। আমি আজি দুৰ্গা পূজাৰ ইয়াৰ মৈদাম বেলতলাতো উপস্থিত হৈছোঁ, অন্যান্য আমি যোৱাকালি আমাৰ পাণ্ডু ৰেচ কেম্পতো চাইছোঁ, বিভিন্ন জেগাত আমাৰ ব্যাপক জনসচেতনতা গঢ়াৰ নিমিত্তে আমাৰ যিটো দল এই দলে ঘূৰি আছে, আমি লক্ষ্য কৰিম। আৰু লগতে মই আমাৰ যিখিনি মিডিয়া বন্ধু আছে তেওঁলোকৰ জৰিয়তেও তেওঁলোকৰ পৰা ক্লিপিং, আমি ভিডিঅ' ক্লিপিং যদি পাওঁ সেইখিনিও সংগ্ৰহ কৰি পূজাৰ শেষত আমি সেইখিনি স্ক্ৰুটনি কৰি চাম দুইখন পূজা সমিতিয়ে এনেকুৱা ছ'চিয়েল মেছেজ, বিশেষকৈ পথ সুৰক্ষাৰ যিখিনি ছ'চিয়েল মেছেজ তেওঁলোকে ৰাইজৰ মাজত লৈ গৈছে, সেই সমিতিক আমি সন্মানিত কৰি চৰকাৰৰ ফালৰ পৰা এখন চাৰ্টিফিকেট দিয়াৰ ব্যৱস্থা কৰিম। আজি ইতিমধ্যে আমি আমাৰ ইয়াৰ পৰা আৰম্ভ হৈছে, ইয়াৰ পিছত চানমাৰীৰ পৰা আদি কৰি অন্যান্য কোন যিজন প্ৰমিনেণ্ট যিখিনি আমাৰ দুৰ্গা পূজা হৈছে সেইখিনি সকলোতে যাম। যোৱাকালি আমি মালিগাঁও বৃহত্তৰ মালিগাঁও পাণ্ডু ৰেচ কেম্পৰ পৰা আদি কৰি যিবিলাক হৈছে তাত হৈছে, আজি দেখিছোঁ লক্ষী মন্দিৰ আমাৰ এই পূজাখনৰ থলীত যথেষ্ট ভক্তৰ সমাগম ঘটিছে। এই ভক্তসকলৰ জৰিয়তে আমাৰ যিটো ছ'চিয়েল মেছেজ পথ সুৰক্ষাৰ বাণী প্ৰচাৰৰ কাৰণে আমি যৎপৰোনাস্তি চেষ্টা চলাম।